ৰাজক লগ কৰিবৰ বাবে আহি মই ইয়াত ৰৈ আছোহি। ইমান দেৰিহে অহা নাই যে, আহিম বুলি কৈছিল নহয়। ঘৰৰ মানুহৰ পৰা লুকাই চুৰ কৰি আহি মই এই ৰাস্তাটো ৰৈ আছোহি, কিন্তু তাৰ নাই খবৰ। কি কৰি আছে বাৰু সি? ৰাণী? অঁ পিংকি, ভালনে তোমাৰ? কেতিয়া আহিলা? বহুত দিনৰ মূৰত দেখিছোঁ। মই কালি আহিলোঁ। ৰাজে তোমাক কোৱা নাই নেকি? নাই, ৰাজে মোক এই বিষয়ে কোৱা নাই নহয়। অঁ, ৰাজে চাগে তোমাক ট্ৰুলি ভালেই নাপায়। যদি তোমাক প্ৰকৃততে সি ভাল পালে হয়, তেতিয়াহ'লে তোমাক সকলো কথা শ্বেয়াৰ কৰিলে হয়। বাৰু এতিয়া ৰাজক লগ কৰিবৰ বাবে লৈ আছা নেকি? অঁ, মই ৰাজৰ বাবেই ৰৈ আছিলোঁ। তুমিতো ৰাজহঁতৰ ঘৰতে আছা, মানে তুমি ৰাজৰ খুৰাৰ ছোৱালী, চহৰত থাকি পঢ়িছা। ৰাজ মানে ঘৰত আছে নেকি? নাই, সি কেনিবা ওলাই গ'ল ৰাতিপুৱাতে। ক'লৈ গ'ল কিবা কথা মই নাজানো। অলপ সময় আগতে ফোন কৰোঁতে সি গৈ আছোঁ বুলি ক'লে। কৈছোৱেচোন, তোমাক প্ৰকৃততে সি ভালেই নাপায়। যদি প্ৰকৃততে ভাল পালে হয় তোমাক কেনেদৰে? বাৰু তুমি যি বুজা। মই নাজানো পিংকি, তুমি তোমাৰ দাদাই মোক ভাল পোৱাটো নিবিচাৰা নে কি? মানে ৰাজ আৰু মোৰ কথাটো তুমি ভাল নোপোৱা নে কি নাজানো। ৰাজে মোক ভাল নাপায় বুলি তুমি কিয় কৈছা? ৰাজে মোক বহুত বেছি ভাল পায়। মই যিদৰে ৰাজক ভাল পাওঁ, ঠিক সেইদৰে ৰাজে মোক ভাল পায়। ৰাজৰ অবিহনে মোৰ এই পৃথিৱীখন অন্ধকাৰ যেন লাগে। যিদৰে মোৰ তেনেকুৱা লাগে, ঠিক তেনেদৰে ৰাজৰো একেই লাগে। সি মোক কৈছিল নহয়। কোৱা কথাবোৰ সঁচা নহ'বওতো পাৰে। আজিকালি ল'ৰাবোৰৰতো বহুত চলাহী কথা। হ'ব পাৰে, কিন্তু সকলো ল'ৰাৰ লগত মোৰ ৰাজ নিমিলে। মোৰ ৰাজে এই ৰাণীক ভাল পায়। আমি ৰাজ আৰু ৰাণী একেলগে জীৱন জীয়াম। ৰাজৰ বিষয়ে মই একো বেয়া শুনিব নোৱাৰো। তোমাৰ কিবা ক'বলগীয়া আছে যদি কোৱা, নাই যদি আঁতৰি যোৱা। আঁতৰি যা পিংকি, মই আৰু ৰাণীয়ে কথা পাতো। ৰাজ ৰাজ, মই জানো নহয় তই মোৰ পৰা আঁতৰি নাযাওঁ। তই কিয় যাবি ৰাতিপুৱাই ক'ৰবালৈ? তই মোক লগ ধৰিবলৈ আহিবি, মই জানো নহয়। অলপ অহা দেৰি হ'ল, তাৰ বাবে ইমানো অভিমান নাই কৰা দে মই। এইবাৰো কিয় তেনেকৈ কৈছে পিংকিয়ে? পিংকি তোৰ তোৰ খুৰাৰ ছোৱালী, তোৰ ভণ্টি, তাই বাৰু তেনেকৈ ক'ব লাগেনে? অ' মোৰ মৰমৰ বৌজনী, শুনা, তোমাক এয়া মই জ্বলাইছিলোঁ অলপ। এয়া মই প্ৰমাণ কৰি চাইছিলোঁ যে তুমি মোৰ মৰমৰ ৰাজ দাদাটোক কিমান বেছি ভাল পোৱা। পিংকি? অঁ, এয়া পিংকি আৰু মোৰ প্লেন আছিল। ৰাজ, মোৰ মৰম ভালপোৱাবোৰ কি তই অভিনয় বুলি ভাব নেকি? এনেকৈ যে জুখি চাওঁ, পাৰিলে দগা পালা এযোৰ লৈ আহিবি, তাত জুখি চাবি। প্ৰেম জোখা দগা পালা এযোৰ মোৰ ওচৰত আছে কিন্তু, ন পিংকি? আছে আছে, জুখিয়ে চাওঁ নেকি বাৰু? এৰা চা, বেছি ধেমালি নকৰিবি কিন্তু ৰাজ, মোৰ বেয়া লাগে। তেনেদৰে তই মই তোক কিমান ভাল পাওঁ এইবোৰ প্ৰমাণ চাব বিচাৰি ফুৰ যে কিয়? সেইদিন চাবি, তোক মোৰ ভাল পোৱাৰ প্ৰমাণ দিবলৈ মই নদীটো জাপ দি দিম। চুপ, সেনেকুৱা কথা আৰু দ্বিতীয় দিন নকবি ৰাণী। তোৰ অবিহনে মোৰ জীৱনটো আধৰুৱা হৈ যাব। তই মোৰ সকলোবোৰ ৰাণী। নদীত জাপ দিয়াৰ কথা কৈছ কি? মোক অকলশৰীয়া কৰি থৈ তই নদীত জাপ দিবি? যদি নদীত জাপ দিবলগীয়া হয় দুয়োটাই দিম। অকল তই নহয় ৰাণী, ৰাজ আৰু ৰাণী, ৰাজ ৰাণী একেলগে মৃত্যুও হ'ব। জনম জনমৰ বাবে তই আৰু মই একেলগে থাকিম। হে ভগৱান, সাক্ষাৎ ভনীয়েকজনী থাকোঁতে সিমান ৰোমান্টিক, মই হ'লে যাওঁ দে। ৰ'বা পিংকি, অলপ সময়তে ৰোৱা। নাই নাই নাই, কেনেবাকৈ ৰাস্তাত ঘৰত বিচাৰি ফুৰিলে মই তোক কিবা আনিবলৈ পঠিয়াইছোঁ বুলি ক'ব লাগিব। তোমালোকে কথা পাতা, মই চাওঁ দেই। যা যা, তোৰ ইয়াত কোনো কাম নাই। বাৰু হ'ব, সেইটা ৰাণীক পালি নহয়, সেই ভনীয়েৰ কিয় দৰকাৰ? আহিছোঁ মই। তোৰ আৰু পিংকিৰ মৰমবোৰ দেখিলে মোৰ বৰ ভাল লাগে। কিন্তু মোৰ দাদাটোৱে যদি মোক এনেদৰে মৰম কৰিলেহেঁতেন, অলপো বুজি নাপায় অ' মোক। মোক মাৰিবলৈকে বিচাৰি ফুৰিব এতিয়া, তোক লগ কৰিছোঁ বুলি গম পালে। গম পাবলৈ নিদিলেই হ'ল, মানে গম পাওক দে, পিছত গম পাওক। ঐ, আজি এইটো পলুৱাই লৈ যাওঁ ব'ল। অদৰকাৰী কথা নক'বি দেই, পলাই বিয়া হ'বৰ মন যোৱাহেঁতেন কেতিয়াবাই বিয়া হ'লোহেঁতেন মই তোলৈ। তোৰ ঘৰৰ পৰা মানুহ আহি আমাৰ ঘৰত খুজিব লাগিব কইনা, তেতিয়াহে মই যাম তোৰ ঘৰলৈ। হয়নে? আমাৰ দুয়োখন ঘৰৰ মাজত যিহে কাজিয়া, ক'তনো আমাৰ দুখন ঘৰে ইঘৰ সিঘৰলৈ দৰা কইনা বিচাৰি যাব? সেয়া অসম্ভৱ, তই মই পলাইয়ে বিয়া হ'ব লাগিব। মই তোক এৰিব নিবিচাৰোঁ ৰাজ। ময়ো তোক এৰিব নিবিচাৰোঁ ৰাণী। ব'ল আমি আজিয়ে পলাই যাওঁ। সঁচাকৈ কৈছনে তই? সঁচাটোন। তেন্তে ব'ল। ৰাজদা, তোমাৰ এটা সামান্য ভুলতে তুমি ৰাণীক জীৱনৰ বাবে হেৰুৱাবলৈ গৈ আছা কিন্তু দেই। কিয় বাৰু আজি সেই সিদ্ধান্ত ল'ব লাগে? কিয় তুমি ৰাণী বাক পলুৱাই আনিবলৈ লৈছিলা? ৰাস্তাত ককায়েকে পাই উৰফুটাই লৈ গ'ল। এতিয়া শুনামতে ৰাণীক দৰ্জা মাৰি
বাহিৰৰ পৰা লগ কৰি সোমাই থৈছে। কালিলৈ বোলে কোনোবা চহৰীয়া ল'ৰা এটাৰ লগত তাইক বিয়া দি দিব, মানে পঠিয়াই দিব ভাত সাজ খুৱাই। মই থাকোঁতে ৰাণী বেলেগৰ হ'ব নোৱাৰে। আৰে, সেই ককাই একটোৱে আমাৰ ঘৰলৈ ৰাণীক বিয়া নিদিয়ে। আমাৰ ঘৰৰ মানুহে ৰাণীক এইখন ঘৰলৈ বোৱাৰী কৰি নানে। আমাৰ উপায় আছিল কি? তাই মোক বহুত ভাল পায়, মই তাইক বহুত ভাল পাওঁ, আৰু আমাৰ ভালপোৱা হেৰুৱাব নোৱাৰোঁ নহয় সিটোৱে সিটোক। গতিকে আমি সেই সিদ্ধান্তটো লৈছিলোঁ। আৰু ক'ৰ পৰানো ককায়েকটোৱে আমাক চাই আছিল, আগফেটি ধৰিলে নহয় ৰাস্তাত। তাইক বল বস্তি দুটা মানুহে গোট খাই গাড়ীত উঠাই লৈ গ'ল। মই সেই সময়ত অধৈৰ্য হৈ পৰিছিলোঁ। মোৰ কিয় বাৰু তেনেকুৱা হ'ল? মই কিয় ৰাণীক বচাব নোৱাৰিলোঁ? কিয় ৰাণীক মোৰ কৰি লৈ আহিব নোৱাৰিলোঁ? সেইটোৱেতো কৈছোঁ, তোৰ আৰু ৰাণীৰ সেই সামান্য ভুলটোৰ বাবে তহঁত দুয়োটাই দুয়োটাৰ পৰা আঁতৰ হ'লে জীৱনৰ কাৰণে, গোটেই জীৱনৰ কাৰণে। অ, কালিলৈ যদি ৰাণী গুচি যায় চহৰলৈ বিয়া হৈ, তোৰ কি হ'ব? আৰু ৰাণী ৰাণী বেলেগৰ লগত জানো সুখী হ'ব পাৰিব? ৰাণী নোৱাৰে সুখী হ'ব, আৰু ময়ো নোৱাৰোঁ ৰাণীৰ অবিহনে সুখী হ'ব। কিবা এটা নহয় কিবা এটা কৰিবই লাগিব। ঐ ৰাজ, পোহৰ হ'ল, বেলি ওলালে, কোনোবাই এতিয়া আমাক দেখিব। ইমান লাহে লাহে তই চাইকেল চলাইছানে? তই চিন্তা নকৰিবি, এতিয়া কোনোবাই দেখিলেও তোক আৰু লৈ যাব নোৱাৰে। হয়নে? হত পইচাকে ঘৰত বিচৰা কুচৰা হৈছে? নাই হোৱা তোক বিচৰা কুচৰা, তোৰ কুম্ভকৰ্ণ দাদা শুই আছে চাগে এতিয়ালৈকে। সেইটো অৱশ্যে হয়, মই কালি মাৰ লগত নুশুলো, সেইটোৱে ভাল হ'ল। মাৰ লগত শুৱাহেঁতেন কেতিয়া উঠি আহিলো গম পাই গ'লহেঁতেন মায়ে। পিছে তই বেছি ফুটনিও নামাৰিবি ৰাজ, সেইবাৰচোন তোলৈ পলাই আহিবলৈ লওঁতে দাদাই উভতাই লৈ গৈছিলে, আৰু এতিয়াও যদি লৈ যায়। এইবাৰ ৰাণীক ৰাজৰ ওচৰৰ পৰা নিব নোৱাৰে, তোৰ দাদায়ো নোৱাৰে। হ'ব হ'ব, বৰ ফুটনি নামাৰিবি, এবাৰ তোৰ ঘৰত সোমাই লোৱাৰ পিছতহে বুজি পাম, সেতিয়াই মই ক'ব নোৱাৰোঁ। আৰু শুনচোন, আমাৰ ঘৰৰ বাৰু দাদাই বিচাৰি আহিলেও নাপালে যেনিবা, তোৰ ঘৰত মোক সোমোৱাবনে? ঐ, তোক যে মই পলুৱাই নিবলৈ আহিছোঁ মোৰ মায়ে গম পায়। দেউতাইহে অকণমান মানে তহঁতৰ ঘৰ আৰু আমাৰ ঘৰৰ মাজত কিবা অলপ আগতে যে পুৰণা কাজিয়া লাগি আছে, সেইবোৰ কথাৰ বাবেহে। দেউতাই হৈছে ঘৰখনৰ মূল মানুহ, দেউতাক বুজাব কোনে? মায়ে, যেনেকে তই মোক ভাল পাওঁ মই তোক ভাল পাওঁ, ঠিক তেনেদৰে মায়ে দেউতাক দেউতাই মাক ভাল পায়। আৰু পলুৱাই তোক যেতিয়া নি আমাৰ ঘৰৰ ভিতৰত সোমোৱাম, তেতিয়া তোক তোক খেদি দিব নোৱাৰে, আইনগতভাৱে অপৰাধ হ'ব। আৰে বা, মোৰ ৰাজটোচোন আজিকালি বেলেগ টেঙৰ হ'ল। হৈ ৰাজ, বেছি টেঙৰো হৈ নাযাবি, ইমান বেছি টেঙৰ হ'লে ৰাণীক পিছততো ঠগি কৰবালৈ গুচিয়ে যাবি। হেতেৰি, এনেকুৱা কথাবোৰ মনলৈ নানিবি, কৈছোৱেচোন, ৰাজৰ বাবে ৰাণী আৰু ৰাণীৰ বাবে ৰাজ, তই সেইবোৰ কথা নাভাবিবি। বল এতিয়া জলদি ঘৰৰ ভিতৰত সোমাওঁগৈ। বল পাই, মই এই দাদাটো অহাৰ আগত ঘৰ সোমোৱাগৈ মোক। বল বল। আৰে, মোৰ ৰাণীজনীকচোন আজি দেখিবলৈ বহুত ধুনীয়া লাগিছে। মোৰ ৰাজকো আজি কম ধুনীয়া লগা নাই। দেখিলি, তই এনেই চিন্তা কৰি আছিলি। আৰে, মই তোক পলুৱাই আনিলতে সকলো প্ৰব্লেম ছল্ভ হৈ গ'ল দেখিলি। আগতেহে আমি ভয় খাই আছিলোঁ, আৰু তোৰ দাদাটোৱে আগতেহে উৎপাত লগাই আছিলে। তোক আনি ঘৰৰ ভিতৰত সোমোৱাৰ পিছত কি কৰিব পাৰিলে? এতিয়াচোন আমাৰ দুয়োখন ঘৰ মিলি আমাৰ বুঢ়া বিয়া পতাত ব্যস্ত। আজি আমাৰ বুঢ়া বিয়া। ভেটেৰি, বুঢ়া বিয়া বুলি নকবি দেই, আমি পলাই অহা এমাহ হৈছেহে, আৰু আমি বুঢ়া হৈ যোৱা নাই নহয়। কিমাননো বয়স হৈছে? তোৰ বয়স 26 বছৰ, মোৰ বয়স 22 বছৰ, আৰু আমাৰ বুঢ়া হোৱা নাই নহয়, মানে তই আৰু মই বুঢ়া বুঢ়ী হোৱা নাই নহয়। এনেওটো ক'বলৈ গ'লে বুঢ়া বিয়াই, কাৰণ মই তোক পলুৱাইহে আনিলোঁ। নহ'ব, ৰাজ আৰু ৰাণী এয়া বুঢ়া বিয়া নহয়, ৰাজ ৰাণী বিয়া, বুঢ়া বিয়া বুলি নক'বি আকৌ। হ'ব হ'ব, সেতিয়া তই সুখী নে? সুখী। আৰে, আমি পলাই আহিলোঁ, মোৰ ভালপোৱা মই পাই গ'লোঁ, তই তোৰ ভালপোৱা পালি জীৱনৰ বাবে, কিন্তু মা দেউতাৰ আশীৰ্বাদৰ অবিহনে, পৰিয়ালৰ সকলোৰে আশীৰ্বাদৰ অবিহনে আমি আধৰুৱা আছিলোঁ। আজি সকলোবোৰ সপোনবোৰ হ'ল, দুয়োখন ঘৰ মিলি আমাৰ বিয়া পতাত ব্যস্ত। হয়, এতিয়া আমাক সকলোৱে আশীৰ প্ৰদান কৰিব। বৈ বৈ, বাহিৰত হোম পুৰিবলৈ আমাক মাতি আহিছে নহয়। অঁ বল। আজি ৰাজ ৰাণীৰ বিয়া। আমি ৰাজ ৰাণী। ৰাজ ৰাণীৰ প্ৰেম সফল হ'ল। হয়তো ৰাজ ৰাণী।